হঠাৎ নৈঘাটলৈ মাতিলা যে বহুত জৰুৰী কথা আছে নেকি তোমাৰ মোবাইলটো অফ আছিল আৰু ৰাজ যোৱাকালি কলেজৰ সন্মুখত ইমান খং কৰি গুচি আহিলা যে কিয় তৰা এই নৈৰ ঘাটটো তুমি হয়তো পাহৰিছা এই নৈৰ ঘাটটোৰ পৰাই আমাৰ প্ৰেমৰ আৰম্ভ হৈছিল য'ত মই তোমাক প্ৰথম দেখা পাইছিলোঁ আৰু সেই প্ৰথম সাক্ষাততে মই তোমাৰ প্ৰেমত পৰিছিলোঁ মোৰ সকলো মনত আছে ৰাজ কিন্তু কথাটো কি তুমি মোক ক'বানে বৈভৱ তোমাৰ কোন হয় তৰা তুমি মোক সন্দেহ কৰিছা ৰাজ যিজন ব্যক্তিয়ে নিজৰ সৰ্বস্ব শেষ কৰি তোমাৰ ভৱিষ্যত উজ্জ্বল হোৱাৰ বাবে সমস্ত ত্যাগ কৰিলোঁ আৰু তুমি মোক কৈছা যে মই তোমাক সন্দেহ কৰিছোঁ তেনেহ'লে কোৱাচোন বৈভৱ কোন হয় তোমাৰ কিয় তুমি দিনে নিশাই তাৰ লগত ঘূৰি ফুৰিবলগীয়া হয় কোন হয় তোমাৰ সি বৈভৱ আৰু মই একেলগে পঢ়োঁ সি মোৰ ক্লাছমেট হয় তাক লৈ তোমাৰ ইমান প্ৰশ্ন যে প্ৰশ্ন এই প্ৰশ্ন সোধাৰ অধিকাৰ আছে বাবেই আজি মই তোমাক প্ৰশ্ন কৰিবলৈ বাধ্য সকলো জানিও মই মনে মনে সহিছিলোঁ তাত স্বাৰ্থ মাথো এটাই আছিল তোমাৰ প্ৰতি থকা দায়িত্ব আৰু মোৰ মৰমৰ হেনাজৰে কিন্তু কি তুমি কি ক'বলৈ বিচাৰিছা তুমি মোক ভাল পোৱা মই তোমাক ভাল পাওঁ সমস্ত সমাজে জানে তাৰ পিছতো তুমি মোক তৰা এই প্ৰেম মৰম ভাল পোৱা সন্মান সমাজক দেখাবলৈ কৰা নাযায় কিন্তু তুমি মোৰ বিশ্বাসত আঘাত হানিছা সকলো বহু আগতেই গম পাইছিলোঁ কিন্তু কেতিয়াও প্ৰকাশ কৰা নাছিল বৈভৱৰ লগত দিনত ঘূৰি ফুৰাৰ পৰা আৰম্ভ কৰি ৰাতিৰ কোঠালৈকে সমস্ত জানিছিলোঁ মই তেওঁ মই মৌন আছিলোঁ কিয়নো মই তোমাক প্ৰাণ ভৰি ভাল পাইছিলোঁ তৰা মোৰ মৰম নিভেজাল আছিল আৰু তোমাৰ সন্মান মোৰ স্বাভিমান আছিল কিন্তু তাৰ পৰিণাম স্বৰূপে পালো মাথো বিশ্বাসঘাতকতা কিয় কৰিলা এনেকুৱা কিহৰ বাবে কৰিলা কবানে বৈভৱক মই ভাল পোৱা নহয় জানো তেনেহ'লে মোৰ লগত অভিনয় কিয় কৰিলা তৰা মৰমে নামানে গলি যে আঁতৰি এৰি মনে মনে সপোনৰে বালি ঘৰ ভাঙি গলি কোনোবা আনৰে ৰাজ মোক ক্ষমা কৰি দিয়া ৰাজ অজানিতে হৈ যোৱা ভুল মাথো এইবোৰ মাথো মোক এবাৰ আকৌ আগৰ দৰে তোমাৰ বুকুৰ মাজত স্থান দিয়া এবাৰ মাথো আঁকোৱালি লোৱা মই মাথো তোমাক ভাল পাওঁ কোৱা ৰাজ তুমি মোক ক্ষমা কৰি দিবানে তৰা এই চকুলোৰেই যদি বিশ্বাসঘাতকতাৰ নামৰ আঘাতখিনি ধূলিচাত হৈ গ'ল হয় হয়তো পাৰিলোঁ হয় তোমাক ক্ষমা কৰি দিবলৈ কিন্তু এই নিজৰ আত্মসন্মান বজাৰত বেছি তোমাক ক্ষমা কৰি দিয়াৰ ইমান বিশাল হৃদয় মোৰো নহয় প্ৰতিশ্ৰুতি হৈ থাকক দিয়া মৰমবোৰ মৰম হৈ থাকক তাক মই বিশ্বাসঘাতকতাৰ নাম নিদিওঁ ৰাখিব পাৰি জানো চিৰজীৱনলে এবাৰো নাভাবি বৈভৱৰ আকাশত তুমি তৰা হৈ চিৰদিন উজ্জ্বল হৈ জিলিকি থাকা তাৰেই কামনা মোক আৰু কেতিয়াও পাবলৈ চেষ্টা নকৰিবা তৰা আহো কুশলে থাকিবা তৰা ৰাজ ৰাজ তাৰে মৰম যুগমীয়া সঁচা মৰম বিচাৰি গ'ল সকলো চোন হেৰুৱালো